ডাঙৰখিনি নমস্কাৰ সৰুখিনি হেল্ল' কি খবৰ আৰু বাকি সকলো ভিউয়াৰ্ছক ওয়েলকাম বেক টু মাই ইউটিউব চেনেল মানে দুটা ভিডিও আগতে কৈছিলো মানে ৰাইডত যাম নেক্সট ভিডিও ৰাইডত যাম খালি ৰাইডত যাব পৰা নাছিলো মানে মেইন কাৰণটো হৈছিলে ৰাইডত যাব পৰা নাছিল এই বস্তুটো আহা নাই মই মানে ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলো এইটো আহা নাই মানে হা তো এইটো কিনো বস্তু আনবক্সিং কৰোঁ বোলা কাম কৈছিলো খালি সাইকেল যাম বুলি কৈছিলো না ৰাইডত খালি সাইকেলৰ বস্তুৱে হয় আৰু কিবা সাইকেলৰ কাৰণে মই কিবা অৰ্ডাৰ দিছিলোঁ যোনটো মানে আহি পোৱাহি নাছিলে সেইকাৰণে মই ৰাইডত যাব পৰা নাছিলোঁ তো এতিয়া আহি পাই গ'লি তাৰপিছত অলৰেডি মই মানে খুলি চালোঁ নহয় এবাৰ এনেই আপোনালোকক দেখাবৰ কাৰণে আকৌ মই পেকেজ হেৰি কৰি আকৌ আনবক্সিং কৰিম এতিয়া মানে এতিয়া অলৰেডি মই খুলি চালোঁ ফাৰ্ষ্টত বস্তুটো এনেকুৱা মানে ধুনীয়াকৈ একদম পূৰা চিল পেকত আহিছে যেনেকৈ আছিলে এনেকৈ মানে এইটো বস্তু আৰু এইটো লাগব এই মালটো মানে এইকেইটা এই বস্তু দুটা আহিবৰ কাৰণে মই ৰখি আছিলোঁ মানে সেয়া নাই মানে এতিয়া মই বেটেৰী চেটেৰী ভৰাই লওঁ বেটেৰী চেটেৰী ভৰাই পিনি চাইকেলত লগাই পিনি আপোনালোকক দেখাইছোঁ গাইজ এতিয়া মানে হৈ গ'ল আন্ধাৰ মানে এই চাইকেলখন মানে পূৰা ফিটিং কৰোঁতে বস্তুবোৰ ফিটিং কৰোঁতে পূৰা হৈ গ'ল আন্ধাৰ মানে মেইন এইটো যোনটো লাইটটো নাই চাইকেলখন লুকটো দেখাব ৰ'ব এই যোনটো লাইট এইটো হেৰি কৰোঁতে বা এইটো এনেকৈ মানে তিনিটা মুড আছে হা এইটো ফিটিং কৰোঁতে ইমান প্ৰব্লেম নহয় খালি মেইন ফিটিং কৰোঁতে প্ৰব্লেম হ'ল এইটো বেক লাইটটো বেক তেলটো মানে এইটো লগাই ইয়াত চিটৰ ইয়াত তলত লাগে মানে চিটৰ এডোখৰ লাগে খালি মই কেৰিয়াৰ লগালোঁ মানে এই বেলেগ এটা কামৰ কাৰণে কেৰিয়াৰ লগাৰ কাৰণে সেইকাৰণে মই ইয়াত এনচিল লগাই পিনি লগাবলগীয়া হৈছে মানে একদম পূৰা মাথা চাথা লগাই পিনি পূৰা মাথা লগাই এইপিনে আছে বিঘনাত আজি আমি যাম মানে কালি আমি ৰাতিপুৱা যাম মই ৰাইডত যাম হা তো এবাৰ মানে হেৰিখন চাই লওক মানে চাইকেলখন পূৰা চাইকেলৰ লুকটো দি দিওঁ এইটো ভিডিঅ'তে আৰু নেক্সট ভিডিঅ'ত পূৰা ৰাইডত লগ পাব মানে কি মডিফাই কৰিলোঁ সেইটো দেখাই দিছোঁ এবাৰ বাকী নাম চাম মানে নাৰুপ এইবোৰ যোনবোৰ নাম চাম আছে সেইবোৰতো আগতে কৰা বাকী ইয়াত এতিয়া নতুনকৈ লগালোঁ মোবাইল হোল্ডাৰ তাৰপিছত এই গ্লাছকেইখন তাৰপিছত গ্ৰ'পৰ কাৰণে গ্ৰ'পৰ হোল্ডাৰ আৰু এই লাইটটো লগালোঁ কেৰিয়াখন মানে লগোৱা কাৰণটো হৈছে ক'লোৱে যেনেকৈ লাকি যাব আমাৰ লগত মানে লাকি কাৰণে কেৰিয়া লগালোঁ তাৰপিছত আৰু বাকী এই তেল লাইটটো বাকী ইমানখিনিয়ে কৰিলোঁ মানে মডিফাই চাইকেলখন যি দেখালোঁ মানে পূৰা ভালকৈ বাকী এতিয়া কালি যাম আমি এতিয়া হেৰিয়ত ৰাইডত কালি এতিয়া ৰাইড এটাত যাম তাৰপিছত কালি কাৰণে মানে এইবোৰ চব ৰেডি চেডি কৰিলোঁ আৰু বাকী চাইকেলখন কেনেকুৱা লাগিলে কমেণ্ট কৰিব যদি ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো বৰ বেছি ছাবস্ক্ৰাইব কৰিব তো ৰাইডত লগ কৰিছোঁ এতিয়া বাই বাই